নমস্কাৰ এই মুহূৰ্তত জনাইছো 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত ফেল কৰা ছাত্ৰ-ছাত্ৰীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ 2022 বৰ্ষত মেট্ৰিক পৰীক্ষা দিছিল 4 লাখ ছাত্ৰ-ছাত্ৰীয়ে তাৰ ভিতৰতে প্ৰায় 2 লাখ ছাত্ৰ-ছাত্ৰীয়ে ফেল কৰিছে তাৰ মাজতে আৰম্ভ হৈছে বিতৰ্ক এইবাৰ সেবাই নাপাতে কম্পাৰ্টমেণ্টেল পৰীক্ষা সঁচাকৈ এই সেবাই নাপাতে নেকি কম্পাৰ্টমেণ্টেল পৰীক্ষা এটা পোষ্ট ভাইৰেল হৈছে যিটো পোষ্টক লৈ ছাত্ৰ-ছাত্ৰীৰ মাজত বিতৰ্ক আৰম্ভ কৰিছে আজি এইটো ভিডিঅ'ৰ জৰিয়তে সঁচাটো জনাম সঁচাকৈ নাপাতিব নেকি এইবাৰ কম্পাৰ্টমেণ্টেল পৰীক্ষা নে পাতিব সবিশেষ ছাত্ৰ-ছাত্ৰীসকলক জনাম গতিকে সকলোৱে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে মনোযোগেৰে চাই থাকিবা আৰু আমাৰ চেনেলটো যদি তোমালোকে নতুনকৈ আছা তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা এনেধৰণৰ তো সদায় ভিডিঅ'সমূহ পাই থাকিবলৈ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে অতি মনোযোগেৰে চাই থাকিবা ইয়াত কৈছে যে সেবাই নাপাতে কম্পাৰ্টমেণ্টেল পৰীক্ষা এইটো লৈ ছাত্ৰ-ছাত্ৰীসকলৰ মাজত আৰম্ভ হৈছে বিতৰ্ক এটা স্ক্ৰীনশ্বটে ছাত্ৰ-ছাত্ৰীসকলৰ মাজত বিতৰ্ক আৰম্ভ কৰিছে কিয়নো 2021 বৰ্ষত সেবাই নাপাতিছিল কম্পাৰ্টমেণ্টেল পৰীক্ষা যাৰ বাবে সেই পোষ্টটো এতিয়া ভাইৰেল হ'বলৈ আৰম্ভ কৰিছে ইয়াত স্পষ্টভাৱে কোৱা হৈছে যে কৰোণাৰ বাবে এইবাৰ সেবাই নাপাতে কম্পাৰ্টমেণ্টেল পৰীক্ষা বহুতো ছাত্ৰ-ছাত্ৰীয়ে ষ্টেটাছ পৰ্যন্ত লগাই দিছে যে এইবাৰো নেকি সেবাই নাপাতে কম্পাৰ্টমেণ্টেল পৰীক্ষা ছাত্ৰ-ছাত্ৰীসকল এইবাৰ পাতিব সেবাই কম্পাৰ্টমেণ্টেল পৰীক্ষা কিন্তু এইটো হৈছে 2021 বৰ্ষৰ স্ক্ৰীনশ্বট যিটো স্ক্ৰীনশ্বট এতিয়া ভাইৰেল হৈ আছে কাৰণ 2021 বৰ্ষৰ 7 জুনতে কম্পাৰ্টমেণ্টেল পৰীক্ষা নাপাতে বুলি এটা জাননী প্ৰকাশ হৈছিল আৰু এইবাৰ 2022 বৰ্ষতো 7 জুনতে মেট্ৰিকৰ ফলাফল গণনা কৰিছিল যাৰ বাবে ছাত্ৰ-ছাত্ৰীসকলে ভাবি আছে যে এইটো হয়তো 2022 বৰ্ষৰ কিন্তু এইটো সম্পূৰ্ণৰূপে ভুল তোমালোকৰ যিটো কম্পাৰ্টমেণ্টেল পৰীক্ষা এইটো হ'ব জুলাই মাহত বা তাৰ পিছৰ মাহতে ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এইখিনি চাই লোৱা ইয়াত চালে গম পাবা ইয়াত কৈছে যে কৰোণাৰ বাবে সেবাই নাপাতে কম্পাৰ্টমেণ্টেল পৰীক্ষা আৰু অৰ্তীৰ্ণ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে দুখ খবৰ কৰি আনিছে সেবাই কিয়নো এইবাৰ অনুষ্ঠিত নহয় কম্পাৰ্টমেণ্টেল পৰীক্ষা কৰোণা ভাইৰাছৰ ভয়াৱহৰ প্ৰতি লক্ষ্য ৰাখি পৰীক্ষা নিয়ন্ত্ৰক সংস্থা অসম মাধ্যমিক শিক্ষা পৰিষদ চমুকৈ সেবাই এইবাৰ এই পৰীক্ষা অনুষ্ঠিত নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অৰ্থাৎ যোৱা বছৰ যিটো কৰোণাৰ প্ৰভাৱ আছিল যাৰ বাবে মেট্ৰিক পৰীক্ষাই পাতিব পৰা নাছিল আৰু কম্পাৰ্টমেণ্টেল পৰীক্ষাও পতা নাই এইবাৰ 2022 বৰ্ষ কোনো কৰোণা নাই কোনো প্ৰব্লেম নাই ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ কম্পাৰ্টমেণ্টেল পৰীক্ষা হ'বই কিন্তু শিক্ষামন্ত্ৰী ৰণোজ পেগু আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা ঘোষণা কৰিছে এইবাৰ কম্পাৰ্টমেণ্টেল পৰীক্ষা হ'বই কিয়নো 4 লাখ ছাত্ৰ-ছাত্ৰীৰ ভিতৰতে প্ৰায় 2 লাখ ছাত্ৰ-ছাত্ৰীয়ে ফেইল হৈছে এইবাৰ